ো তাৰ পৰা পাহাৰৰ পৰা আহে কিমান দীঘলৰ পৰা যদি আৰু দুখ আৰু এখন বেলেগ চাইডিং দি আৰু যদি একশটা দিলেতো ভাল হৈ যায় তাৰমানে মোৰ পইণ্টটো বুজিছেনে এইবিলাক এইবিলাকতো সাধাৰণ এক্সপেৰিয়েঞ্চৰ কথা কথাটো কৈছে নাই আমি এইটো যদি কৰিছোৱেই আৰু অলপ কৰিব লাগে ভালকৈ হেৰি আছে ঠিক আছে এইটো আমাৰ এই মথাউৰিটোত আমাৰ আৰু কৃষ্ণাই আজি মই যি চাই আহিলোঁ এইবাৰ য'ত ব্ৰীজ হৈছে তাত মানে অভাৰটপ হৈছেন এ ডিফাৰেণ্ট ৱে হয় নে নহয় কওঁ কালি এখন আপুনি বিচি দিব মই যদি ক'ব তাতে কৰিম আমি ক'ম যে এইবাৰ এইকেইটা জেগাত মই দেখাই দিওঁ যোৱা দুবছৰৰ পৰাই এই সমস্যাটোৰ বিষয়ে শুনি আছিলোঁ আমাৰ এই এইখিনিত এখন কৃষ্ণাই নদী আৰু এখন দুদনৈ নদীত ফ্লাছ ফ্লাড হয় আৰু ছাডেনলি আহি ইয়াতে মথাউৰি নষ্ট কৰে আৰু ইয়াৰ মেক্সিমাম অংশ পঞ্চায়তে বনাইছিলে গতিকে পঞ্চায়তৰখিনিও লাহে লাহে আমি টেক অ'ভাৰ কৰি আছোঁ আৰু আজিৰ পৰা একমাহমানৰ আগতে আমাৰ ডিপাৰ্টমেণ্টৰ এখন মই মিটিং কৰিছিলোঁ ইঞ্জিনিয়াৰে কথাখিনি অলপ মোক কৈছিলে কেনেকৈ পানী আহে আৰু আমাৰ বহুকেইটা অংশ উইক হৈ আছে মই তেতিয়াই কৈছিলোঁ যে এবাৰ নিজে চাবলৈ যাম নিজে চাবলৈ আহিলে কথাখিনি মই বুজি পাওঁ আৰু ডিচিশ্যন লোৱাত সুবিধা হয় সেইকাৰণে আজি আহিলোঁ এতিয়া দদৈ নদীখন চালোঁ ইয়াতে মই আমাৰ ডিপাৰ্টমেণ্টক নিৰ্দেশ দিছোঁ যিকেইটা অতি ভালনেৰেবল হৈ আছে সেইকেইটা যাতে খুব ভালকৈ টেম্পৰেৰী কাম কৰি দিয়ে আৰু কৃষ্টাই নদীটো চাম এতিয়াতো পাৰমানেণ্ট কাম যিহেতু কৰিব নোৱাৰোঁ এতিয়া অকল টেম্পৰেৰী কাম কৰিম

যে আমি মথাউৰিটো বনাম কিন্তু ইমান টকা চৰকাৰৰ পৰা দিবলৈ অসুবিধা মথাউৰি এটা বনালে এক কিলোমিটাৰত আঢ়ৈ কোটি টকা লাগে আৰু লেণ্ড একুইচনত যদি পঞ্চাছ লাখ আহি যায় আমাৰ অসুবিধা হয় কিন্তু যিহেতু মানুহখিনি যি য'ত মথাউৰিটো নাই বা য'ত মথাউৰিটো বেয়া সেই মানুহখিনিয়ে ভুগিব আমি বহুত জেগাত অনুৰোধ কৰিছোঁ অলপ মাতি কাৰোবাৰ আধা কথা যায় কাৰোবাৰ একথা যায় যদি আমাক এৰি দিয়ে আমি মথাউৰি বনাবলৈ সুযোগ সুযোগ পাওঁ কিন্তু কাৰোবাৰ যদি ঘৰ ভাঙা যায় সেইখিনিতো ডেফিনেটলি ক্ষতিপূৰণ দিম অলপ কমে মই দহ কিলোমিটাৰ মতে গোৱালপাৰা ডি আৰ ডি এ বনাইছিলে পঞ্চাশ কিলোমিটাৰহে ৱাটাৰ ৰিচৰচোন মই গোৱালপাৰা ৰাইজক মই পৰ্যায়ক্ৰমে একেদিনাইতো অসম্ভৱ পৰ্যায়ক্ৰমে এই আমাৰ যিখিনি ডি আৰ ডি এ মথাউৰি সেইখিনিও ভাল কৰিবলৈ যত্ন কৰিম আমি যোৱা দুবছৰৰ পৰা ডি আৰ ডি এ মথাউৰিসমূহো ক'ৰবাত যদি ভাঙিছে তাক আমি ঠিক কৰিছোঁ ক'ৰবাত যদি ব্ৰিজ হৈছে আজিকালি আমি এটা কি কৰোঁ ব্ৰীজ য'ত হয় লগত লগত আমি ফিল্ড কৰোঁ আজি মোৰ ছ'চিয়েল মিডিয়াত আপোনালোকে দেখা পাব যোৱা দুই জুনত এটা কাছাৰত ব্ৰিজ হৈছিলে আৰু যোৱাকালিলৈকে ফিল্ড হৈ গ'ল মাত্ৰ পাঁচ দিনত গতিকে আমি ব্ৰীজটো ফিল আপ কৰিব খোজোঁ জিঅ' বেগ জিঅ' মেগা বেগ দি সেইটো যাতে আৰু কেতিয়াও নষ্ট নহয় পোন্ধৰ দিনত কৰিব খোজোঁ কালিতো আমি পাঁচদিনতে কৰাই দেখাইছোঁ দেখিছোঁ কিয় কৰিব খোজো যাতে নেক্সট পানী আহি ক্ষতি নকৰে আৰু যাতে মানুহ অহা যোৱা কৰাত সুবিধা হয় কাৰণ মথাউৰিখিনি মানুহৰ কমিউনিকেশ্যনৰো এটা ৰাস্তা গতিকে সেইকেইটা কাৰণত আমি ইমিডিয়েটলি য'ত য'ত মথাউৰি ভাঙে তাত কৰিবলৈকে বদ্ধপৰিকৰ ইয়াতো যদি ইয়াত নহওক ইয়াতে মথাউৰি আৰু নাভাঙক যদি ভাঙে ক'ৰবাত আমি দহ দিনৰ ভিতৰত জিঅ' মেগা বেগ দি তাক ফিল্ড আপ কৰিম বুলি মই প্ৰতিশ্ৰুতি ৰাস্তাতে উন্মুক্ত হৈ আছে পঞ্চাশখনমান গালি মুখ্যমন্ত্ৰী ডাঙৰীয়াই ৰেচত কৈছিলে আপোনালোকে হয়তো শুনিছে চাগে এই মুহূৰ্তলৈকে আমাৰ ডিপাৰ্টমেণ্টে আমাক জনোৱা মতে দুশ চৌষষ্ঠি কিলোমিটাৰ উন্মুক্ত হৈ আছে তাৰে হয়তো এনেকুৱা জেগা হ'ব পাৰে ক'ৰবাত টেকনিকেলি মথাউৰি বনাব নোৱাৰিব পাৰো মথাউৰি বনোৱাৰ কিছুমান ইছ্যু থাকে এতিয়া মোৰ সমষ্টিতে মই এখন নদী আছে তাত ছুইচ গেট বনাব নোৱাৰো কাৰণ তাত পবিতৰা আছে গতিকে অলপ বানপানী হ'বই মোৰ সমষ্টিত পবিতৰাখন নহ'লে নষ্ট হ'ব আজি কাজিৰঙাত আমি বান মথাউৰি বনাব নোৱাৰোঁ কাৰণ তাৰ ইক'লজিকেল কণ্ডিশ্যনটো বেয়া হ'ব তাতে জীৱ জন্তু মৰিব গতিকে কিছুমান জেগাত মথাউৰি বনাবই নোৱাৰি কিন্তু আমাৰ ডিপাৰ্টমেণ্টে কৈছে যে আমাৰ দুশ চৌষষ্ঠি কিলোমিটাৰ ফিজিবিলিটি থকা উন্মুক্ত জেগা আছে মানে মথাউৰি বনাব পৰা উন্মুক্ত জেগা সেইখিনি কালি মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাৰ কেবিনেটৰ নিৰ্দেশ দিছে অহা কেবিনেটত পি পি টি আনিবলৈ পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যন যাতে আমি দিব পাৰোঁ আৰু তেখেতে কালি অসমৰ ৰাইজক ৰাজহুৱাকে কৈছে যদি আমাৰ সম্পদ অনুসাৰে আমি সেইখিনিও কৈ দিম আৰু অসমত সেইখিনি যদি কৈ দিব পাৰোঁ অসমত মথাউৰি নথকা জেগাৰো নাথাকিব পুৰণা ধামঠা ডেফিনেটলি আছে সেইবিলাক ক'ৰবাত ভাঙিব এটা দুটা পাঁচটা পৰ্যায়ক্ৰমে সেইখিনিকো ভাল কৰিবলৈ যত্ন কৰিম